অনন্ত করে কেন মত বিরোধী জয় করবাগ তাকপতি মনে গুণী চাৱা বাঘৰ আগত চাগ যিটো অংকৰ ইহৰ পুৰত ব্ৰহ্মাৰ উভেই নাহ হেনয় প্ৰচণ্ড অংকৰ অমৃত তুমি প্ৰসংগ হে ৰাম মই সৃষ্টি কৰ আৰু পুৰন্তৰ ঋষি সমে দেৱযাক শংকৰৰ সূৰ্য বীজৰ বলৰ নাজানো কে সুহিমাক আপুনি প্ৰদান মোহিকেও আন চৈতৱৰ মাজে কৃষ্ণ এবুহে নকৰা মোৰ বল ধৰা নমৰা হবে অকাজে হে ৰাম চলা কৈলাসক উপাসাগৰক পৰাগয়া চৰণত কৃষ্ণ এহি সবে দুখ হৈবন্ত সন্তোষ মুহুৰয়ে সন্মত হেৰাম পুত্ৰে যেন নয় অন্তোষে নয় তাহান এৰি স্বভাৱ কৃষ্ণ দুকহে ন মানি বুলি বাহাবানি চাৰিয়া কপত ভাৱ হে ৰাম কৰিয়া গোচৰ মাগিবা কৰ পূৰ্ণ শৌক ঋতুৰাজ কৃষ্ণ কৰাই উপশাম ক্ৰোধৰ বিৰাম সাধি উদয় কৰ কাজ হে ৰাম দেৱক আদেশে কৰিয়ানি শেষ আপুনিও আজ ভৈল কৃষ্ণ বিদ্য ভদ্ৰাধৰ প্ৰীতি গণ হমে আপোন তান চাৰিলা হে ৰাম চলিলা কৈলাস শংকৰৰ পাপ দেৱ সমে সৃষ্টি কৰ কৃষ্ণ সিতু গিৰিবৰ প্ৰিয় শংকৰৰ মহিমাতা নবিস্তৰ হে ৰাম উচ্চ বহুদূৰ ভিকৰ প্ৰচুৰ নানা জাতৰন্তময় কৃষ্ণ যজ্ঞ বিদ্যাধৰ গৰ্ভৱ কিংকৰ সদায়তা তহু ভয় হে ৰাম পেচৰাগন কিৰে সৰ্বক্ষণ হৰিৰসি তুগিৰিত যত জীৱ জাতি ধ্ৰুৱলতাই আদি সবেও সিদ্ধত গীত নানা মৃগগণ কিৰে সৰ্বক্ষণ নিৰ্ভয়ে গিৰি গুহাত কৃষ্ণ সুগন্ধ শীতল পৰম নিৰ্মল জাত নদী অসংখ্যাত হে ৰাম ৰম্যতা নচয় কন্দল আশয়
অদন সাত উদয় ৰাম মূৰৰ বাণীৰ ফুললিত শুনি সঞ্জীৱ ব্ৰহ্মচাৰ ৰাম সদায়ৰি পৰে পঞ্চময়ু